হাই গাইজ কি খবৰ সকলো ভালে আছে নে বৰ্তমান মোৰো ভালেই মই মৌচুমীয়ে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি ভাবিলো কঁঠালৰ মুচি বনাও লগতে আপোনালোককো দেখাও আৰু সকলোৰেটো ৰন্ধন প্ৰণালী বিলাক বেলেগ বেলেগ মইনো কেনেদৰে বনাও তাকে দেখাও বলক এতিয়া কঁঠালৰ মুচি বনাবলৈ ইয়া মই এটা কুকাৰত তেল গৰম কৰি ললো এতিয়া পাঁচফোৰণ দুটামান ফুটাই লৈছো গেছৰ জুইটো কমাই লৈছো আৰু এডোখৰ ডালচেনি দুটা লং দুটা ইলাচি দি দিলো এতিয়া অকণমান লৰাই লৈছো এতিয়া পিঁয়াজখিনি দি দিলো মই এয়া নহৰুৰ পেষ্টখিনিও দি দিলো এয়া আদাৰ গুৰি এয়া মই ঘৰতে কৰি লৈছিলো নহৰু পিঁয়াজৰ কেঁচা গোন্ধটো যোৱালৈকে আমি ভাজি থাকিম এয়া মোৰ পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল এতিয়া মই এয়া কঁঠালৰ মুচিখিনি দি দিম এতিয়া ভালদৰে লৰাই ল'ম মই বহুতে কঁঠালৰ মুচিবিলাক বইল কৰি লয় মই বইল নকৰাকৈ বনাইছো বইল নকৰিলে মই বেছি সোৱাদ পাওঁ সেইটো কাৰণে বইল কৰি নাই লোৱা ইয়াতে মই দুডোখৰমান আলু দি দিলো এয়া ইমানকণ জিৰা গুড়া দিছো এয়া ধনিয়া গুড়াও দি দিলো লগতে ৰেড চিলি পাউডাৰ এয়া হালধি দি দিলো এতিয়া ভালদৰে লৰাই ল'ম মই এয়া নিমখ জোখমতে দি দিলো এতিয়া আকৌ ভালদৰে লৰাই ল'ম দুটা জলকীয়াও দি দিলো এতিয়া অকণমান ঢাকি দি এয়া ঢাকোনখন উদঙাই আকৌ মই লৰাই দিম এনেকৈ কিছু সময় ঢাকিম আৰু লৰাম ভাজি থাকিম এনেকৈ এয়া আকৌ ঢাকি দিছো এয়া আকৌ মই এবাৰ লৰাই ল'ম ইয়াতে এতিয়া মই দুটা বিলাহী কাটি লৈছিলো বিলাহীৰ বাকলিটো মই এৰুৱাই লৈছিলো এয়া দি দিম এতিয়া আকৌ মই ভালদৰে লৰাই ল'ম আকৌ ঢাকি দিছো অকণমান সময় এয়া মই আকৌ লৰাই দিম ভালদৰে অলপ সময় আকৌ ঢাকি দিছো
এয়া ঢাকনখন উদঙাই মই আকৌ লৰাই ল'ম মোৰ পানী দিব পৰা হৈ গৈছে এয়া সবজিৰ পৰা তেলটো উঠি আহিছে ইয়াতে মই এতিয়া গৰম পানী দিম জোলটো নিজৰ জোখমতে দিব পাৰিব মই ইয়াত আৰু অলপ দি দিছো ভালকৈ এবাৰ লৰাই লৈছো এতিয়া কুকাৰৰ হাবুখন লগাই গেছৰ জুইটো বহাই দিছো 7টা চিটি দিয়ালৈকে মই এতিয়া এয়া উঠাই থৈছো গেছত মই গেছটো অফ কৰি দিছো এয়া মোৰ কুকাৰৰ গেছ গ'ল এতিয়া মই হাবুখন খুলি ল'ম অকণমান লৰাই ইয়াতে এতিয়া মই ধনিয়াখিনি দি দিম এতিয়া 2 মিনিট সময়ৰ কাৰণে মই গেছটো আকৌ জ্বলাই দিছো গ্ৰেভিটো অকমান ডাঠ হ'বৰ বাবে 2 মিনিট উতলিব দিম এয়া কালাৰটো চাওকচোন কিমান ধুনীয়া হৈছে এনেকৈ বইল নকৰাকেও খাবলৈ বহুত বেছি টেষ্টি হয় আপোনালোকে বনাই খাই চাবচোন কেতিয়াবা এয়া মোৰ 2 মিনিট হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিছো এয়াই আছিল আজি মোৰ পুৱাৰ হাঁচটো কঁঠালৰ মুচিৰ লগতে আপোনালোককো দেখালো আৰু মোৰ কঁঠালৰ মুচিৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেন্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ মোৰ চেনেলত আহিছে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো ধন্যবাদ